ৰূপাঞ্জলী ব্লগলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ ঘৰৰ কেইটাৰ খানা আছে, লগে ভাগে এসাঁজ খাম বিহু বুলি। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভোগালী বিহু উপলক্ষে আমাৰ ঘৰৰ কেইটাৰ খানা আছে আজি, জব্দ খানা, ভাগি সন্মিলন। এয়া আঞ্জা কাটি আছে আৰু সেইফালে মুৰ্গী ৰেডি হৈ আছে। আলু, গাজৰ, দালি হৈ আছে। আমাৰ ডাঙৰীয়াই দালি বনাই আছে। আপোনাৰ মুখখন দেখাব নেকি অকণমান? নেদেখাই বোলে। এয়া আমাৰ হাঁহৰ মাংস বনাই আছে। মাংস লোকেল লোকেল মাংস খালি বৈছা খানা কেনেকুৱা আছে? মজা ভাল আছে না? ভাল আছে, হা আছে লোকেল মূৰত পায়। ভাগ্য বেয়া হ'লে সুদা ভাত খাব লাগিব পাৰে শেষৰকেইটাই। কোনটো ভাল লাগিছে?
Jadi, siapa ya sah? Smriti. Siapa ya? আজিৰ ভিডিঅটো এইখিনিয়ে ভিডিঅটো প্ৰথমৰ পৰা হেকলৈ সবকে বহুত বহুত ধন্যবাদ আপোনালোকক নতুন নতুন ভিডিঅ'লৈ আছিলে ইমানে